এন্ধাৰতে দেৱী বিসৰ্জনৰ শোভাযাত্ৰা দুৰ্গোৎসৱত বিফল যোৰহাট প্ৰশাসন পূজা পাৰ্বণ আহিলেই প্ৰশাসনে বান্ধি দিয়া কঠোৰ নীতি নিয়ম কিন্তু আনক নীতি নিয়মৰ কথা সোঁৱৰাই দিয়া প্ৰশাসন কিমান দায়বদ্ধ আৰু সচেতন তাৰ প্ৰমাণ এয়া ঘোপ মৰা এন্ধাৰৰ মাজেৰে হাজাৰ হাজাৰ লোকৰ শোভাযাত্ৰা দশমীৰ সন্ধিয়াৰ এই দৃশ্য যোৰহাটৰ গড় আলে সমগ্ৰ পথছোৱাত কতো দেখিবলৈ নাই এটাও ষ্ট্ৰীট লাইট আন্ধাৰৰ মাজতে ৰাজপথলৈ ওলাই আহিছে আনন্দত মতলীয়া লোক পূজা মণ্ডপসমূহত চি চি কেমেৰা লগোৱাটো বাধ্যতামূলক কৰা যোৰহাটৰ কেইবাটাও চৰকাৰী বিভাগৰ বিষয়াসকলে গুৰুত্বই প্ৰদান নকৰিলে পূজাত লাখৰ ঘৰত জনসমাগম ঘটা নগৰৰ গড় আলি আৰু এটি ৰোডত একাংশ চৰকাৰী বিষয়া আৰু পৌৰসভা কৰ্তৃপক্ষৰ হেমাহিৰ বাবে নৱমীৰ নিশা গড় আলিত চুৰিকাঘাত সংঘটিত কৰি পলাই যোৱা উদন্ত যুৱকৰ দলটোৰ ভিডিঅ' ফুটেজ বিচাৰি এতিয়া হাবাথুৰি খাব লগা হৈছে আৰক্ষীয়ে ৰাতি আমি দেখিবলৈ পাই আচৰিত হৈছোঁ তাত কিন্তু যোৰহাট মিউনিচিপালিটি বৰ্ডে কোনো পোহৰ ব্যৱস্থা কৰা নাই আৰু তেওঁলোকে দাবী কৰিছে যে তাত পোহৰ ব্যৱস্থা কৰিছে কিন্তু এতিয়া তাত থকা মানুহখিনিয়ে পোহৰৰ ব্যৱস্থা কৰিলে পোহৰটো নেদেখে নাই দেখা সেইটো কেনেকুৱা ধৰণৰ কথা হৈছে কেনেকুৱা ধৰণৰ পোহৰ দিছে তেওঁলোকে আচলতে তেওঁলোকে ক'ত পোহৰ ব্যৱস্থা কৰিলে আৰু ইনেই পোহৰ ব্যৱস্থা কৰাৰ নামত তেওঁলোকে মিছা আশ্ৰয় লৈছে নেকি এই কথাখিনি আচলতে আমাৰ জানিবলৈ মন গৈছে কাৰণ ইমানৰ পাছতো গড় আলিত পোহৰৰ ব্যৱস্থা কৰা বুলি দাবী তুলিছে যোৰহাট পৌৰসভাই দুৰ্গোৎসৱৰ দৰে এক আনন্দৰ মুহূৰ্তত যোৰহাট প্ৰশাসনৰ এই দায়িত্ব জ্ঞানহীন কাণ্ডই উদগাই দিছে জনসাধাৰণৰ প্ৰতি থকা দায়বদ্ধতাৰ সুফলা স্বৰূপটোকে যোৰহাটৰ পৰা গৌতম বৰা নিউজ 18 অসম নৰ্থ ইষ্ট